ওৱান পইণ্ট জিৰ' আমি এক লাখ চাৰি মাহৰ ভিতৰত দিয়া হৈ গ'ল তাৰপিছত আমি ঠায়ে ঠায়ে পাব্লিক ইণ্টাৰেকশ্যন ৰাইজৰ লগত আলাপ আলোচনা কৰা সভাই এটা মাতিছোঁ সেইটো আমি কাৰ্বিয়ান অটনমাছ কাউঞ্চিলৰ পৰা ঠিক কৰা সময় বেছি সংখ্যক পৰিয়ালে মাটি পতা পোৱা নাই নিজৰ মাটি কিন্তু তাত থকা জেগাতো স্থানীয় বাহিন্দা ইয়াৰ পৰা আগৰ পৰা আছে এতিয়াও আছে ভৱিষ্যতত আছে তেওঁলোকে কিন্তু মাটি পতা পনা সেইকাৰণে পৃথিৱীটো আমি আকৌ এক লাখ টক এক লাখ পৰিয়ালৰ আমি চাৰি পাঁচ মাহৰ ভিতৰতে আমি শেষ কৰিম চাৰি নহয় আৰু তিনি ডিচেম্বৰ জানুৱাৰী মাহৰ ভিতৰতে আমি শেষ কৰিম আমি বিধানসভা নিৰ্বাচনৰ আগে আগে আমি আকৌ এক লাখ পতা আমি বিনামূলীয়া দিবৰ কাৰণে আমি চেষ্ট কৰোঁ আজি পৃথিৱী একেমাংটো এই লাংফেৰ এম চি সমষ্টিত চাৰি হাজাৰ পৰিয়ালে আজি বিনামূলীয়া পাতি দিয়া মাটি পতা দিয়া হ'ব কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ পৰা পতা দিয়াও ফ্ৰী আৰু লগতে তেওঁলোকৰ অহা যোৱা খৰচো কাৰ্বি আংলং অটনমাছ কাউঞ্চিলৰ পৰা দিয়া হৈছে কাৰ্বি আংলং যেতিয়াৰ পৰা জিলা পালোঁ সেই তেতিয়াৰ পৰা যদি আমি ইতিহাস যদি চাব যাওঁ এইটো হৈছে প্ৰথমবাৰ কাৰ্বি আংলং স্বায়তস পৰিষদৰ যি মাননীয় মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰহাং ছাৰ যি যিনে ধৰণে পদক্ষেপ লৈছে তেখেতক আমি সঁচাকৈ ধন্যবাদ জ্ঞাপন কৰিবই লাগিব আৰু এনেধৰণৰ যিটো আপোনালোকে দেখিছে আজি ইয়াত লুডুং নিচিনা যিটো লাংফেৰৰ একেবাৰে ভিতৰুৱা অঞ্চল সেই ভিতৰুৱা অঞ্চলত এনেধৰণৰ আমি কাৰ্যসূচীবিলাক আমি যিটো ৰাখিছোঁ হাজাৰ হাজাৰ মানুহ গণসমাৱেশ ইয়াত উপস্থিত হৈছে আৰু ইয়াৰ আচলতে এটা কথা ক'ব লাগিব ইয়াৰ যিটো ক্লুডুং জিলাংচ' তাৰপিছতে আপোনাৰ এফালে ৰৈ ৰেলাংচ' বাৰেলং লং জাম্প এই যিমানটো অঞ্চল সেই অঞ্চলটো হৈছে আপোনাৰ ফৰেষ্ট ফৰেষ্ট ৰিজাৰ্ভ ৰিজাৰ্ভ ফৰেষ্ট লেণ্ড হয় গতিকে এই ৰিজাৰ্ভ ফৰেষ্ট সেই বিষয়টো মাননীয় চি এম ছাৰে অলপ আগত তেখেতৰ ভাষণতে স্পষ্ট পোৱা হৈছে যে যিটো আধাৰ যিটো দিয়া আছে টু থাউজেণ্ড ছিক্স যিটো ফৰেষ্ট ভিলেজ এক্ট যিটো ফৰেষ্ট আইন মতে যি ফৰেষ্ট যিবিলাক বাসিন্দা ফৰেষ্ট ডুৱেলাৰ্ছ তেওঁলোকক এনেধৰণৰ আইনমতে দিব পাৰে সেইখিনিও তেওঁ স্পষ্ট কোৱা হৈছে গতিকে এনেধৰণে তেখেতে পদক্ষেপ লৈছে গতিকে আমি লাংফেয়াৰ বাকী হৈ তেখেতক শেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আমি আনুষ্ঠানিক হিচাপে আজি লাংফেয়াৰ কাৰণে লৈ আনিছোঁ টু পইণ্ট ও যিটো পৃথিৱী কেবাৰ টু থাউজেণ্ড পাতা আজি লৈ আনিছোঁ বাকী যিসকলে ভিফাম এপ্লাই কৰিছে সেই বিপ্লাই এফৰ্মাই বিফৰ্ম এপ্লাই কৰাসকলৰ কাৰণে আমি এইখিনি সুবিধা কৰি দিম